কামটো ৰঞ্জিতাছ ভিডিঅ'জ মোৰ মৰমৰ ছাত্ৰ ছাত্ৰী আজি তোমালোকৰ পাঠ হ'ব পাঠ এঘাৰ ঢোলৰ যাদুকৰ আজি মই তোমালোকক ঢোলৰ যাদুকৰ পাঠৰ প্ৰশ্নৰ উত্তৰ দিবলৈ ওলাইছোঁ তোমালোকে যদি নতুনকৈ আহিছা মোৰ চেনেলত চেনেল ছাবস্ক্ৰাইব কৰি থৈ দিবা তোমালোকৰ কিতাপৰ বহুতো পাঠৰ প্ৰশ্নৰ উত্তৰৰ ভিডিঅ' মোৰ চেনেলত আছে হিন্দীৰো প্ৰশ্নৰ উত্তৰৰ ভিডিঅ' বহুতো পাঠৰ আছে চাই ল'বা আজিৰ ভিডিঅ' আৰম্ভ কৰোঁ ক্ৰিয়াকলাপ যোৱা অৰ্থৰ সৈতে চিনাকি হওঁ আহা তোমালোকে কিতাপৰ পৰাই মুখস্থ কৰি ল'বা ঠিক আছে এতিয়া আমি আলোচনা কৰো প্ৰথমে কোৱা তাৰ পাছত লিখা তোমালোকক মই প্ৰথমে মাতি শুনাম আগৰ দৰে পিছত মই তোমালোকক উত্তৰ দিম ঠিক আছে ক মঘাই ওজাৰ আচল নাম কি আছিল ক মঘাই ওজাৰ জন্ম ক'ত কেতিয়া হৈছিল ঘ মঘাই উজাই সৰুতে ৰাতিয়ে কিয় ঢোল শিকিছিল ঘ সভাত মঘাই উজাই একেলগে কেইটা ঢোল বজাইছিল আৰু আটাইকেইটা ঢোল তেওঁ একেলগে কিদৰে বজাইছিল সভাত মঘাই উজাই ঢোলত কি কি শব্দ বজাই শুনাইছিল মঘাই উজাৰ কেতিয়া মৃত্যু হয় এতিয়া মই তোমালোকক উত্তৰ দিম ঠিক আছে

নাওশলিয়া নামৰ গাঁৱত হৈছিল তোমালোকক মই অসমীয়াতে লিখি দিছো তোমালোকে বুজি পাবা বুলি মই ইংৰাজীতো মাতি শুনাইছো ঠিক আছে কিতাপত চোৱা কিতাপতো পাবা মোৰ হাতৰ আখৰ বানন বুজি নাপালে ঘ উত্তৰ চোৱা তেওঁ দিন হাজিৰা কৰিব লগা হোৱাত ৰাতিয়ে ঢোল শিকিছিল ঘ উত্তৰ চোৱা ঘৰত চোৱা সভাত মঘাই উজাই একেলগে দহটা ঢোল বজাইছিল শিল্পী গৰাকীয়ে একেটা ঢোলত মাজে সময়ে মূৰেৰেও বোল দিছে কেতিয়াবা ভৰিৰেও ঢোল বজাইছে সভাত মঘাই উজাই ঢোলত কি কি শব্দ বজাই শুনাইছিল উত্তৰ সভাত মঘাই উজাই ঢোলত লিখি ঢোলত ইয়াতো আছে চোৱা কিতাপত মেঘৰ গাজনি ৰেল অহাৰ শব্দ ধুমুহা বতাহৰ শব্দ আদি বজাই শুনালে ঠিক আছে ঘাই ওজাৰ কেতিয়া মৃত্যু হয় উত্তৰ ঘাই ওজাৰ নাইনটিন ছেভেণ্টি এইট চনৰ ফিফটিন মাৰ্চত মৃত্যু হয় তোমালোকে কিতাপত চাবাচন মই মাতিও শুনাইছোঁ ইংৰাজীত ঠিক আছে এতিয়া আমি আলোচনা কৰোঁ পাটিত থকা সভাণ বৰ্ণনা তোমাৰ নিজৰ ভাষাত দিয়া উত্তৰ কিতাপত তোমালোকে চাবা ৰাজহুৱা খেলপথাৰখনত ৰাজহুৱা পৰা লিখি তোমালোকে ইয়ালৈকে লিখিবা ঠিক আছে ইমানখিনি তোমালোকে নিজৰ উত্তৰ বহীত লিখি থৈ দিবা সপ্ৰশ্ন চোৱা মঘাই ওজাৰ ঘৰুৱা অৱস্থাৰ এটি বৰ্ণনা দিয়া উত্তৰ উত্তৰত লিখিবা মঘাই ওজাৰ ঘৰুৱা অৱস্থা ইমান ভাল নাছিল মঘাই ওজাৰ পাঁচ বছৰ বয়সত পিতৃৰ মৃত্যু হোৱাত মঘাই ওজাৰ বিধৱা মাতৃয়ে কেনেবাকৈ কিবা কৰি পেটৰ ভাত মুঠি যোগাৰ কৰিছিল পিছত ঢোল ৰজা হোৱাৰ পিছতো মঘাই বৰুৱা অতি অভাৱ অনাটনৰ মাজত পৰিয়াল পোহপাল দিবলগীয়া হৈছিল কেতিয়াবা তেওঁ মঞ্চত ঢোল বজাওঁতে নিজৰ অভাৱ অনাটনৰ বিষয়ে এনেদৰে ঢোল বজাই গাইছিল তোমালোকে লিখিবা ঠিক আছে চমুতোকা লিখা মঘাই ওজা ঢোল ঘাই ওজা মঘাই ওজাক ঢোলৰ যাদুকৰ বুলি কোৱা হয় মঘাই ওজা প্ৰকৃত নাম আছিল মঘাই বৰুৱা মঘাই ওজাৰ জন্ম হৈছিল নাইনটিন ছিক্সটিন চনত যোৰহাট জিলাৰ হাতীগড় মৌজাৰ লাওশলীয়া নামৰ এখন অতি পিছপৰা গাঁৱত সাতটি সন্তানক অতি সৰু সৰু অৱস্থাতে মঘাই ওজাৰ পিতৃৰ মৃত্যু হৈছিল ঢোল ঢোল হৈছে এবিধ বাদ্যযন্ত্ৰ ইয়াক বিহুত বজোৱা হয় অসমৰ সকলো সম্প্ৰদায়ৰ যিকোনো উৎসৱত ঢোল অপৰিহাৰ্য অসমৰ বিভিন্ন প্ৰান্তত বিভিন্ন ধৰণৰ ঢোল বজোৱা হয় ঢোলক অসমবাসীয়ে দেৱ বাদ্য বুলি গণ্য কৰে বিষ্ণুপ্ৰসাদ ৰাভা কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাৰ জন্ম হৈছিল থাৰ্টি ওৱান জানুৱাৰী নাইনটিন জিৰ' নাইন চনৰ বেংগল প্ৰেছিডেঞ্চিৰ ঢাকাত তেখেতৰ দেউতাকৰ নাম আছিল গোপাল চন্দ্ৰ ৰাভা বিষ্ণুপ্ৰসাদ ৰাভাক সৰ্বপল্লী ৰাধা কৃষ্ণনে কলাগুৰু উপাধিটো প্ৰদান কৰিছিল বিষ্ণুপ্ৰসাদ ৰাভাৰ সংগীতবোৰক ৰাভা সংগীত বুলি কোৱা হয় ফণী শৰ্মা ফণী শৰ্মাক নটসূৰ্য নামেৰে জনা যায় ফণী শৰ্মাৰ পিতৃৰ নাম আছিল মুলান শৰ্মা ফণী শৰ্মাও দেউতাকৰ নিচিনা এজন নাট বিশেষজ্ঞ আছিল ফণী শৰ্মাই বিভিন্ন অভিনয় কৰিছিল ৰূপ কোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালা দেৱে পৰিচালনা কৰা জয়মতী ছবিখনত গাঁঠি হাজৰিকা চৰিত্ৰটিত অভিনয় কৰিছিল ধুমুহা বৰষুণ প্ৰাক মৌচুমী কালত অসমত প্রায় বৰষুণ হয় এই সময়ছোৱাত উত্তৰ পশ্চিম দিশৰ পৰা হোৱা ধাৰাসাৰ বৰষুণৰ ফলত অসমৰ বিভিন্ন প্ৰান্তত ব্যাপক ক্ষতিসাধন হয় কম সময়ৰ ভিতৰতে সৃষ্টি হোৱা এই অতি দ্ৰুত ধুমুহাবোৰক বৰদৈচিলা বুলি কোৱা হয় এতিয়া আমি একোটিকৈ বাক্য সাজা মই তোমালোকক বাক্য ৰচনা কৰি দি আছো ঠিক আছে বাপতি শাহোন বিহু অসমীয়াৰ বাপতি শাহোন উৎসৱ অভাৱ অনাটন তাৰ ঘৰৰ অভাৱ অনাটনৰ কাৰণে আগবাঢ়ি যোৱাৰ কাৰণে বাট নোপোৱা মেলাখনত মানুহবোৰৰ বীৰ দি বাট নোপোৱা হৈছে ৰজনাই বায়েক প্ৰৱেশিকা পৰীক্ষাত ভালকৈ উত্তীৰ্ণ হোৱা কথাটো নীৰৱে গোটেই গাঁওখনত ৰজন জনাই আছে মুখৰ মাত হৰ নেতনৰ ভাষণ শুনি সকলোৰে মুখৰ মাত হৰ হৈ পৰিল নোহোৱা নোপোজা ৰূপমহঁতৰ গাঁওখনত নোহোৱা নোপোজা ঘটনা এটা সংঘটিত হৈছে মন পৰষা ৰিয়ানৰ বহুত মন পৰষা আছে বিমুগ্ধ গাৰ্গীৰ নৃত্য দেখি গোটেই দৰ্শক বিমুগ্ধ হল তোমালোকেও নিজৰ উত্তৰ বহীত লিখি থৈ দিবা এতিয়া আমি আলোচনা কৰোঁ চোৱা পঢ়া বুজা আৰু লিখা এটা উদাহৰণ দিয়া হৈছে মই তোমালোকক কৰি দিয়া ঠিক আছে ভাও নয়নৰ ভাও দেখি সকলো বিমোহিত হল নাও নদীৰ ইপাৰ সিপাৰ হবলৈ নাও প্ৰয়োজন গাঁও শুৱালকুছি অসমৰ এখন বিখ্যাত গাওঁ খ চোৱা মই তোমালোকক কৰি দিম ঠিক আছে খৰ উত্তৰত চোৱা শ্বিলং আমি অহাকালি শ্বিলং যাম দৰং দৰং হৈছে এখন জিলাৰ নাম কলং কলং নদীৰ পাৰত গৈ ভাল লাগে এতিয়া ছয় আলোচনা কৰো পঢ়া বুজা আৰু লিখা এটা উদাহৰণ দিয়া হৈছে ইহলোক পৰলোক আপোন পৰ চিনাকি অচিনাকি আচল নকল উন্নতি অৱনতি দেশ বিদেশ আশা নিৰাশা বহুত লিখি থৈ দিবা ৰাখিছো ভিডিঅ' বুজি পাইছা বুলি তোমালোকৰ আপোন পাঠৰ বহুতো পাঠৰ প্ৰশ্নৰ উত্তৰ ভিডিঅ' মোৰ চেনেলত আছে তোমালোকে মোৰ হিন্দীৰ যিটো ভিডিঅ' দিছিলো মই প্ৰশ্নৰ উত্তৰৰ ভিডিঅ' বহুত মৰম দিছা আশা ৰাখিছো আপোন পাঠৰ অসমীয়া প্ৰশ্নৰ উত্তৰৰ ভিডিঅ'টো মৰম দিবা বুলি নতুনকৈ আহিছে সেই চেনেল ছাবস্ক্ৰাইব কৰি থৈ দিবা নতুন নতুন ভিডিঅ' নটিফিকেশ্যন পাই থাকিব আজিৰ কাৰণে ধন্যবাদ আকৌ লগ পাম আমি নতুন ভিডিঅ'ত